হাই হেল্ল' নমস্কাৰ ভিভৰাজ কে বি এছ আছাম ব্লগছ এণ্ড কুৱ ভিডিঅ'লৈ মই সুজিত নাওঘে আপোনালোকক স্বাগতম জনালোঁ মোৰ ভিডিঅ' চাই থকাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ বহুত দিন ভিডিঅ' দিব নোৱাৰা বাবে ক্ষমা খুজিলোঁ আপোনালোকৰ ওচৰত তো যোৱাকালি এটা ভিডিঅ' দিছিলোঁ এ কণাৰ ওপৰত যিটো কষ্টলি মানে যিটো পইচা লগালক এতিয়া কথা হ'ল কি যিটো এইকেইটা যিকেইটা পইচাৰ ওপৰত মই ভিডিঅ' বনাইছোঁ মানে আছাম কষ্টলি বুলি মাৰি দিলে আপোনালোকে পাই যাব সেইকেইটা যিকেইটা ৰেয়াৰ বুলি ক'ম অইনকেইটাটো বনোৱাই নাই ৰেয়াৰকেইটা এইকেইটা যদি থাকি মই নিকিনো তেতিয়া আপোনালোকে কোনোবাই বেয়া মেছেজো কৰিছে এজনে ফোনটো ৰিচিভ নকৰে আমুক তে মোক হেন তেন এতিয়া আজি ফোনটো লাগিলে এজনৰ নগাঁৱৰ পৰা ফোন কৰি কথা পাতিছে তেখেতে তেখেতৰ ওচৰত যথেষ্টখিনি জ্ঞান আছে তেখেতে পাতিছে অহাকালিলৈ মোক কৈছে যে ক'ত লগ কৰিম চ' মোক বোলো লগ কৰিবলৈ দৰকাৰ নাই আপোনাক মই লগ কৰিম খালে আপুনি পইচাকেইটা ফটোটো পঠাই দিব যদি কামত আহে বা পইচা হ'লেতো নহ'ব মই সদায় কৈ আছোঁ খুজোৱা পইচা আৰু এটা কথা তেখেতে বৰ ভাল কথা ক'লে যে এটা ফুটে এটা মানে এটা মিনটে ডট মিন হওক বা ডায়মণ্ড মিন হওক এটা মিনটে চনটোৰ তলত থকা মিনটোৱে পইচাটোৰ দাম সলনা সলনি কৰিব হয়তো ভেলু নাইকিয়া হৈ যাব পাৰে এটা মিন বেলেগ হ'বলৈ হ'লে সেইটো পইচাই হয়তো বহুত দামী হৈ যাবলৈও আছে গতিকে সেইটো কাৰণে বহুত সাময়ক্য জ্ঞান বহুত প্ৰয়োজন গতিকে অকণমান জ্ঞা অলপ নলেজ গোটালে ইয়াৰ বিষয়ে সকলোখিনি আপোনালোকে গম পাব এনেই ওপৰৰ ওপৰে চাই ধৰি লওক ফোন নম্বৰটো পাই মানুহে ফোন কৰি দিয়ে সেইটো এটা ভুল কথা কাৰ ওচৰতনো ইমানখিনি সময় আছে ধৰি লওক এনেই কথা পাতি থাকিবলৈ গতিকে সেইকাৰণে জ্ঞানৰ বলত যদি আপুনি কিবা এটা ধৰি লওক ফটো দিলে গম পোৱা যায় যে এজন মানুহে আজি যিজনৰ লগত কথা পাতিছিলোঁ যথেষ্ট ভাল লাগিলে তেখেতৰ লগত তো তেখেতে অহাকালি মোলৈ ধৰি লওক মেছেজ দিব তাৰ মাজত যদি কামত আহে মই তেখেতৰ লগত যোগাযোগ কৰি তেনেকৈ পইচাকেইটা হয়তো কিনি ল'ম বা নহ'লে তেখেতেও মোৰ লগত গৈ পেলাই বা মই লাইন দেখুৱাই দিম তেখেতে বিকিব পাৰিব এতিয়া মেইন টপিকলৈ আহোঁ আজি বনাবলৈ ল'লোঁ দুই অনাৰ ওপৰত দুই অনা কেইটা ৰেয়াৰ মেক্সিমাম ৰেয়াৰ পইচাই আছে ত' কিমানো দাম বা কি পাম তাকে আমি চাওঁ ত' এতিয়া আপোনাৰ যিটো জৰ্জ ফাইভ টু অনা এই পইচাটো জৰ্জ ফাইভ টু অনা সেইটো কপাৰনিকেল ধাতুৰে বনোৱা এই দুই অনাটো ঊনৈছশ ওঠৰৰ পৰা বনাইছিলে ঊনৈছশ ছয়ত্ৰিছলৈকে নাইণ্টিন থাৰ্টি ছিক্সলৈ নাইণ্টিন এইটিনৰ পৰা সেই পইচাকেইটা যদি আমি চাবলৈ যাওঁ ঊনৈছশ ওঠৰ চনৰ পৰা ধৰি ঊনৈছশ বিছৰটো ৰেয়াৰ সেইটো কণ্ডিশ্যন অনুযায়ী এশৰ পৰা সাত হাজাৰ টকাৰ ভিতৰত ভেলু হ'ব ঊনৈছশ বিছৰটো তাৰপৰা ঊনৈছশ তেইছ চনৰ নাইণ্টিন টুৱেণ্টি থ্ৰীৰ দুইটা ৰেয়াৰ এশৰ পৰা পাঁচ হাজাৰ টকাৰ ভিতৰত ভেলু এশৰ পৰা পাঁচ হাজাৰ মানে কণ্ডিশ্যন অনুযায়ী তাৰপৰা নাইণ্টিন টুৱেণ্টি ফ'ৰৰ কেইটাও ৰেয়াৰ সেইকেইটাও সেই একে কণ্ডি দামী তাৰপৰা নাইণ্টিন টুৱেণ্টি ফাইভৰ ৰেয়াৰ নাইণ্টিন টুৱেণ্টি ছিক্সৰ ৰেয়াৰ এইকেইটা মানে লগালগ বিক্ৰী হয় বুজিলে ৰেয়াৰটো পতাপত বিষয় চাৰ্কুলেটেডটো এছ মানে হ'ল চাৰ্কুলেটেল সেইটো ধৰি লওক বৰ্তমান আছে আৰু সৰহসংখ্যক যথেষ্ট মানুহৰ ওচৰত গতিকে ইনফিউচত সেইকেইটা ৰেয়াৰে হ'বগৈ এতিয়া বৰ্তমান অকণমান কম মানে বিকাটো অকণমান ধৰি লওক লেজি হয় গতিকে তাৰপিছত আহি যাব নাইণ্টিন থাৰ্টি নাইনটিন থাৰ্টিটো ৰেয়াৰ কেলকেটা মিনটৰ তাৰপৰা নাইনটিন থাৰ্টি থ্ৰি ৰো কেলকেটা মিনটৰটো ৰেয়াৰ নাইণ্টিন থাৰ্টি ফ'ৰৰ চাৰিশৰ পৰা বাৰ হেজাৰ টকাৰ ভিতৰত ভেলু সেইটো কেলকেটা মিনটৰ তাৰপিছত আহি যাব দুই জৰ্জ ছিক্স টু অনা জৰ্জ ছিক্স টু অনাটো সেইটো সেই একে কপাৰ্ণিকেল মেটেলৰে ধাতুৰ কপাৰ্ণিকেলৰ তাৰপৰা ফাইভ পইণ্ট এইটি থিটাৰ ৱেট এইটো বনাইছিলে নাইণ্টিন থাৰ্টি নাইনৰ পৰা নাইণ্টিন ফৰ্টি চেভেনলৈ তো এইকেইটা তেনেকৈ ৰেয়াৰ নাই আৰু স্কেয়াৰ নাই এই পইচাকেইটা মেক্সিমাম মানুহ আছে মোৰ ওচৰতো বেছিভাগ হোৱাটছআপত বা ইউটিউবত কমন মেক্সি কমেণ্ট মানে মেক্সিমাম এইকেইটা পইচাৰ ওপৰতে আহে এইকেইটা অসংখ্য বনোৱা হ'ল তথাপিতো পুৰণা পইচা বুলি ইয়াৰ ধৰি লওক পঞ্চাছ টকা এশ টকা ভেলু পোৱা যায় তাৰপিছত এটা বনালে ঊনৈছশ বিয়াল্লিছৰ পৰা ঊনৈছশ পঞ্চল্লিছলৈ সেইটো বনাইছিলে আপোনাৰ জৰ্জ ছিক্স টু অনা জৰ্জ ছিক্স টু অনা সেইটো একে সেইটো নিকেল ব্ৰাছৰ আগৰকেইটা আছে কপাৰ নিকেলৰ এইটো হ'ল নিকেল ব্ৰাছ সেই পইচাটো ঊনৈছশ বিয়াল্লিছৰ পৰা ঊনৈছশ পঞ্চল্লিছলৈ যদি আমি চাবলৈ যাওঁ নাইনটিন ফ'ৰ্টি ফ'ৰৰ কেলকাতা মিণ্টৰটো ৰেয়াৰ সেইটো এহেজাৰৰ পৰা পঁচিছ হেজাৰ টকাৰ ভিতৰত ভেলোঁ কণ্ডিশ্যন অনুযায়ী তাৰপিছতে এইটো লাহোৰ মিণ্টৰ যিটো পাকিস্তানৰ এতিয়া ৰাজধানী লাহোৰ লাহোৰৰ মিণ্টৰটো লাহোৰত বনোৱা পইচাটো পাঁচশৰ পৰা পাঁচ হাজাৰ টকাৰ ভিতৰত ভেলোঁ কণ্ডিশ্যন অনুযায়ী সেই দুইটা ৰেয়াৰ তাৰপিছতে দুই অনা দুটা বনাইছিলে এটা হ'ল নাম্বাৰত লিখা আৰু এটা হ'ল লেটাৰত লিখা তো নাম্বাৰত যিটো লিখিছিলে সেইটো ভিডিঅ' বন মানে আগৰকেইটা কৈ যোৱাকেইটা এতিয়া লেটাৰত যিটো মানে ধৰি লওক লেটাৰত লিখা যিটো সেইটো ইটোত দুই বুলি লিখা থাকিব এইটোত সংখ্যা আখৰে লিখা থাকিব টি ডব্লিউ অ' টি ডব্লিউ অ' এতিয়া এটা হ'ল কণ্টিনিউৱাছ লিগেণ্টত বনাইছিলে তাৰপৰা আৰু এটা বনালে ডিভাইডেড লিগেণ্টত সেইটো কণ্টিনিউৱাছ লিগেণ্ডৰটো হ'ল চিলভাৰৰ ৰূপৰ সেইকেইটা যদি আমি চাবলৈ যাওঁ সেইটো আপোনাৰ এইটিন ফৰ্টি ওৱানত বনাইছিলে এইটিন ফৰ্টি ওৱানতে দুটা বনাইছিলে মানে এটা হ'ল কণ্টিনিউছ লিগেন আৰু এটা হ'ল ডিভাইডেড লিগেন কণ্টিনিউৱাছ লিগেনটো যিটো সেইটো ডাইৰেক্ট আগতে এটা ভিডিঅ'ত কৈছিলোঁ মই এইটো মানে হেৰি নাথাকে পাৰ্থক্যটো নাথাকে একদম লগালগ লগালগকৈ এনেকৈ মানে বস্তুটো লিখা থাকিব আৰু ডিভাইডেড লিগেনটো যিটো সেইটো ইয়াত এটা লিখিলে মাজতে গেপছ আছে তাৰপৰা আকৌ আহি পেলাই এটুকুৰা লিখা থাকিব এইটো লিখা আছে ভিক্টৰিয়া পইচাটো যদি ভালকৈ চায় এইটো এইটো এতিয়া ভিক্টৰিয়া লিখা আছে এইফালে লিখা আছে কুইন তাৰপৰা ইয়াত আকৌ ভিক্টৰিয়া কুইনটো একেবাৰে মানে লগালগিকে লিখা আছে এইটোকে কয় কণ্টিনিউছ লিগেণ্ড আৰু ডিভাইডেড লিগেণ্ড এই কণ্টিনিউৱাছ লিগেণ্ডৰ যদি চাবলৈ যাওঁ এইটিন ফৰ্টি ওৱানৰকেইটা ৰেয়াৰ আছে মাদ্ৰাছৰটো বম্বে কেলকাত চাৰ্কোলেটেডহে মাদ্ৰাছৰটো ৰেয়াৰ সেইটো এহেজাৰৰ পৰা সাত হেজাৰ পাঁচশ টকাৰ ভিতৰত ভেলোঁ কিন্তু এইকেইটা চিলভাৰ হোৱাৰ কাৰণে ধৰি লওক চাৰ্কুলেটেড হ'লেও দাম আছে তাৰপিছতে এটা আহিব আপোনাৰ যিটো ডিভাইডেড লিগেণ্ডৰ সেইটো এইটিন ফৰ্টি ওৱানৰ একে মাদ্ৰাছৰটো একে চিলভাৰ ধাতোৰে হয় ৰূপৰ সেইটো মাদ্ৰাছটো ৰেয়াৰ বাকী দুইটা চাৰ্কুলেটেড কিন্তু যদিও চাৰ্কুলেটেড হয় ইয়াৰ দাম আছে কাৰণ চিলভাৰৰ কাৰণে এটা এহেজাৰৰ পৰা পাঁচ হাজাৰ টকাৰ ভিতৰত ভেলো ৰেয়াৰটো তাৰপৰা আৰু এটা বনালে ভিক্টৰিয়া কুইন সেইটো একে সংখ্যাৰ নহয় এইটো ধৰি লওক আখৰেৰে লিখা টি ডব্লিউ অ' অনা এইটিন ছিক্সটি টুৰ সেইটো এইটিন ছিক্সটি টুৰ যদি আমি চাবলৈ যাওঁ গোটেইকেইটা চাবলৈ ৰেয়াৰ নাই তাৰপিছত এটা বনালে ভিক্টৰিয়া কুইন টু অনাছ এইটিন চেভেণ্টি ফ'ৰৰ পৰা ছেভেণ্টি ছিক্সলৈকে সেই ছেভেণ্টি ফ'ৰৰ পৰা ছেভেণ্টি ছিক্সলৈকে আমি চাবলৈ যদি যাওঁ এইটি চেভেন এইটিন চেভেণ্টি ছিক্সৰ দুইটা ৰেয়াৰ সেইকেইটা একেই হেৰি ধাতুৰে চিলভাৰ ধাতুৰে বনোৱা সেই এইটিন চেভেণ্টি ছিক্সকেইটা পাঁচ হেজাৰৰ পৰা পঞ্চল্লিছ হাজাৰ ভিতৰত ভেলো বম্বে মিণ্টৰ এটা আৰু যিটো কেলকেটা মিণ্টৰ হয় সেইটো পাঁচ হাজাৰৰ পৰা ত্ৰিছ হাজাৰ ভিতৰত ভেলু কণ্ডিশ্যন অনুযায়ী সেইকেইটা যে বৰ ভাল ভাল কণ্ডিশ্যনত পাবলৈ বৰ টান তাৰপিছত এটা বনালে ভিক্টৰিয়া ইমপ্ৰেছ টু অনা টি ডব্লিউ অ' অনা যিটো সংখ্যাৰে লিখা আখৰেৰে লিখা সংখ্যাৰে লিখা নহয় চৰি আখৰে লিখা সেইটো হ'ল আপোনাৰ একেই মেটেল চিলভাৰ ডাটোৰে বনাইছিলে সেইটো এইট্টিন চেভেণ্টি চেভেনৰ পৰা বনাইছিলে আপোনাৰ এইট ঊনৈছশ এক চনলৈকে এইট্টিন চেভেণ্টি চেভেনৰ পৰা ঊনৈছশ এক চনলৈকে বনাইছিলে সেইকেইটা যদি আমি চাবলৈ যাওঁ এইবিলাক চিলভাৰৰ কাৰণে চাৰ্কুলেটত হ'লেও যথেষ্টখিনি দাম আছে কিন্তু ইয়াৰ ৰেয়াৰটো মানে বহু এক্সট্ৰিমলি ৰেয়াৰ ৰেয়াৰটো মানে বেছি দাম এইটিন চেভেণ্টি নাইনতো ৰেয়াৰ বম্বে মিনটৰটো পোন্ধৰ হেজাৰৰ পৰা আপোনাৰ ত্ৰিছ হাজাৰ মানে ঘিচা পিঠা কণ্ডিশ্যন হ'লেও মানে যদি অকণমান দাগি দুগাও থাকে তেতিয়াও অকণমান ই মানে ভাল দামত বিক্ৰী হয় আৰু ইউ এন চি যদি কেনেবাকৈ কণ্ডিশ্যন থাকিবলৈ হয় সেইটো হয়তো লাখ টকালৈকো গুচি যাবলৈ আছে তাৰপৰা আৰু এটা ৰেয়াৰ হ'ল ছেভেণ্টি নাইনৰ সেইটো কেলকেটা মিণ্টৰ সেইটো সিমান ভেলু নহয় তথাপিতো পঁচিছৰ পৰা বিছ হাজাৰ টকাৰ ভিতৰত ভেলু কণ্ডিশ্যন অনুযায়ী তাৰপৰা এইট্টিন এইটিনৰটো কেলকেটা মিণ্টৰটো ৰেয়াৰ চাৰি হেজাৰৰ পৰা পঁচিছ হাজাৰ টকাৰ ভিতৰত ভেলু বাকীখিনি চাৰ্কুলেটেড চাৰ্কুলেটেড হ'লেও এইকেইটা পইচা চিলভাৰৰ কাৰণে যথেষ্টখিনি দাম আছে তাৰপিছত বাকীখিনি আহি গ'ল কমন ওঠৰশ মানে মেক্সিমাম ইয়াত কমনে আছে তাৰপিছত আহিলে এড ৱাৰ্ড ছেভেন টু অনা এইটো হ'ল মেটেল হ'ল একে চিলভাৰৰ ইয়াত যদি আমি চাবলৈ যাওঁ ৰেয়াৰ তেনেকৈ মাত্ৰ কেলকেটা মিনটোৰ আছে ঊনৈছশ ন চনৰ কেলকেটা মিন মানে হ'ল ন' মিন মাৰ্ক সেইটো পাঁচ হাজাৰৰ পৰা ত্ৰিছ হাজাৰ টকাৰ ভিতৰত ভেলু কণ্ডিশ্যন অনুযায়ী ঊনৈছশ ন চনতো তাৰপিছত এটা বনালে জৰ্জ ফাইভ টু অনা সেইটো বনাইছিলে ঊনৈছশ এঘাৰৰ পৰা ঊনৈছশ সোতৰ চনলৈ ঊনৈছশ এঘাৰৰ পৰা ঊনৈছ একেই চিলভাৰ ধাত বনোৱা ৱেট হ'ল ওৱান পইণ্ট ফ'ৰ্টি ছিক্স গ্ৰাম এই পইচাটো যদি আমি চাবলৈ যাওঁ ঊনৈছশ এঘাৰ চনত কেলকেটা মিণ্ডটো ৰেয়াৰ দুহেজাৰৰ পৰা পঁচিছ হাজাৰ টকাৰ ভিতৰত কণ্ডিশ্যন অনুযায়ী দাম তাৰপিছত তেনেকৈ ৰেয়াৰ নাই কমন আছে আৰু চাৰ্কুলেটেড আছে বাকী এইকেইটাই হ'ল টু অনা মানে সংখ্যাৰে লিখা টু অনাৰ আখৰে লিখা টু অনাৰ ব্ৰিটিছ ইণ্ডিয়া কইনছৰ মানে বিষয়ে জনালোঁ এনেকুৱা কইনছ যদি পায় আপুনি লগালগ মোলৈ ফটো পঠাব সেইকেইটা যদি মই নিকিনো আপুনি ক'ব আৰু দুমাহ ৰৈ দিয়ক দুমাহৰ পিছত মই গৈ আপোনালোকক ক'ত কেনেকৈ পইচা বিক্ৰী হয় মই বিকি কেইটকা পালোঁ মই কি কি কৰিলোঁ সকলোখিনি জনাম কাৰণ কেলৈ এতিয়া বহাগ আৰু জেঠ মাহটো আছে কাপোৰৰ ব্যৱসায় কৰি আছোঁ সেইকেইটা বিয়া চিয়া থাকে অকণমান ব্যস্ত হৈ থাকিম দুই তিনি চাৰি পাঁচদিনৰ কাৰণে বাহিৰলৈ যাবলৈ অকণমান দিগদাৰ হয় ব্যৱসায় বন্ধ হৈ যায় তাত নেক্সটত যিটো অফ ছিজন আহি যাব সেই অফ ছিজনত মই অকল পইচা আপোনালোকে ক'ত বিকে কি কৰে ক'ত প্ৰত্যেকখন এক্সিবিশ্যন আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তাৰ কাৰণে কি কৰিব আপোনালোকে যদি কৰা নাই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব লাইক কৰিলে কি হয় ধৰি লওক অকণমান মটিভেশ্যন মানে অকণমান উৎসাহ বাঢ়ে আৰু ইমানকেইদিন ভিডিঅ' নিদিয়াৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা খুজিলোঁ আৰু লগতে নেক্সট এটা ভিডিঅ'ত লগ পৰা হয় জয়ে অসম